মদ বিরোধী যুঁজত অভিনেতা প্রাঞ্জল শইকীয়া। এইবার মদ বিরোধী যুঁজত নামিল প্রবীণ অভিনেতা প্রাঞ্জল শইকীয়া। মঙ্গলদৈ আর শিপাঝড়ত মঙ্গলবারে দরঙ্গর একাংশ সচেতন যুবকক উচ্ছেদ করলে অবৈধ সুলাই মদর ঘাটি। সম্ভাবনাপূর্ণ ভবিষ্যৎ প্রজন্মক ধ্বংসর মুখলে ঠেলি দিয়া অবৈধ সুলাইয়ের বিরুদ্ধে অভিনেতা প্রাঞ্জল শইকীয়াই অসমের প্রান্তে প্রান্তে সজাগতা সৃষ্টির লক্ষ্যে কামত অগ্রসর হওয়া বলে মন্তব্য করে। মঙ্গলবারে সন্ধিয়া অভিনেতাগৰাকীয়ে আলোচনাপন্থী আলফা নেতা প্রাণজিত শইকীয়া ওরফে রঞ্জু চহরিয়ার সহযোগত শিপাঝাড়ত দীঘিরপাড় আর বিজুলিবাড়ীত উচ্ছেদ করে অবৈধ সুলাইয়ের ঘাটি। নবপ্রজন্ম সুরা গ্রাসর পর রক্ষা করে কর্মমুখী আর কৃষিমুখী করে তুলবলে আলোচনাপন্থী আলফা নেতাগৰাকীর সঙ্গে প্রচেষ্টা চলাই যাব বলে উল্লেখ করে। এই মিটিংখনলৈ আহোঁতে আৰু এটা অভিযান ইয়াত আৰম্ভ কৰা হ'ল, যিটো আমাৰ প্ৰাণজিত শইকীয়া ৰঞ্জু চহৰীয়াই আজি আমি বাটত আহোঁতে কথা পাতি আছিলোঁ যে এটা অভিযান আৰম্ভ কৰিব লাগিব। আমাৰ গাঁৱে ভূঞে গোটেই উঠি অহা ল'ৰাবিলাক মদ ভাং ড্ৰাগছ খাই পেলাই ধ্বংস, এইটো আমি সকলোৱে জানো, অসমৰ গোটেই সকলো ৰাইজে জানে। গতিকে আজি তাৰ এটা অভিযান আৰম্ভ হৈছে, বিজুলিবাৰীত আৰম্ভ হৈছে, অথনি প্ৰাণজিতে ইয়াৰ দুটামান ঘাটি উচ্ছেদ কৰি পেলাই ইয়াত কিছু সচেতন যুৱকক লৈ পেলাই তেওঁলোকক ইয়াত দায়িত্ব দিয়া হৈছে। এনেকুৱা যাতে ভৱিষ্যতে ইয়াত কোনোবাই কৰিলে তোমালোকে আমাক খবৰ দিবাৰ লগে লগে, অকল মদ বেচাই নহয়, ইলিচিট লিকাৰ বেচাই নহয়, এই ড্ৰাগছ গুটখা এইবিলাকৰ বিৰুদ্ধে আমাৰ অভিযান, আৰু যি খাব আৰু যি লগত আহিব সিহঁতৰ ওপৰত ব্যৱস্থা লোৱা হ'ব। আৰু প্ৰশাসনৰ প্ৰশাসনৰ কাম কৰি থাকিব, আৰু আমি সচেতন মানুহখিনি ইয়াৰ কাৰণে যে সচেতন নহওঁ আমাৰ ভৱিষ্যত কি অন্ধকাৰ, সেইকাৰণে আজি আৰু এটা দীঘিৰ পাৰত আৰু এটা মদ বেছি ইলিচিট লিকাৰ বেছি গোটেই সমাজক ধ্বংস কৰি পেলাইছে। মই গাড়ীত গৈ থাকোঁতে বিভিন্নজনে আহি আহি মোক কমপ্লেইন কৰিছে, জানি জানি এজন মন্ত্ৰী কৈছে মোৰ ল'ৰাটোক এই মানুহে মাৰি, বোলে আপোনালোকে একো কৰা নাই কিয়, বোলে আমি কৰিলোঁ, আমাৰ প্ৰশাসনে কিছু আমাৰ অত্যাচাৰ কৰে, আমাৰ কি হয় ক'ব নোৱাৰোঁ, বছৰ কেইবছৰ এইখন কৰি আহিছে, ৰাতিপুৱা তিনিটা চাৰিটা ইলিচিট লিকাৰ তেখেতক যিবিলাক ঘৰে আনে, আমাৰ ৰঞ্জিত আমি গ'ল ৰঞ্জিত শইকীয়া মানুহটো পলালে, মানুহটোক আমি পিছফালে জংঘলৰ পৰা ধৰি আনি জেহৰা জপনা পাৰ হৈ চোৰাটোৰ হাতত দাগে চোৰাত পানী আনি পেলাই তাক আনি পেলাই আমাৰ হাতত ৰাইজৰ আগত এৰি দিলে, আৰু লুকুৱাই থোৱা মদৰ সেই পেকেটবিলাক এটা মস্ত বেগত সেইখিনি আনি তাক উত্তম মাধ্যম দিয়া হৈছে, সেই মদবিলাক তাতে ভাঙি পেলোৱা হৈছে, আৰু ভৱিষ্যতে এই কাম যাতে নকৰে তাক সাৱধান কৰি দিয়া হৈছে। আৰু এই অভিযান এতিয়া আজি আৰম্ভ হ'ল, আহি থকা দিনবিলাকত মই প্ৰাঞ্জল শইকীয়া ৰঞ্জু চহৰীয়া প্ৰাঞ্জল শইকীয়াৰ লগত একেলগে আৰু সচেতন ৰাইজক লগত লৈ আমি গাঁও ভূঁইৰ পৰা আৰম্ভ কৰিছোঁ।